নমস্কাৰ স্বাগত জনাইছো এটা বাতৰি ষ্টুডিঅত মই অস্মিতা গোস্বামী এটা বিতং খবৰ 31 মাৰ্চৰ ৰাজ্যসভা নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজ্য ভৱনত প্ৰদেশ কংগ্ৰেছৰ গুৰুত্বপূৰ্ণ বৈঠক বৈঠকৰ উপস্থিত এআইচিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ইটোৰ পিছত সিটোকৈ নিৰ্বাচনী বিপৰ্যয়ৰ পিছত অসমৰ কংগ্ৰেছৰ সাংগঠনিক ভেটি শক্তিশালী কৰাৰ সন্দৰ্ভত আলোচনা হৈছে কাৰ্যনিৰ্বাহকত বৈঠকত স্থান পাইছে ৰাজ্যসভা নিৰ্বাচন আৰু গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন প্ৰসংগ বিৰোধীৰ ভোট যাতে ৰাজ্যসভা নিৰ্বাচনৰ বিভাজন নহয় সেই সন্দৰ্ভতো ৰণকৌশল প্ৰস্তুত কৰা হ'ব কাৰ্যনিৰ্বাহকত দীৰ্ঘ বিৰতিৰ পিছত অনুষ্ঠিত কাৰ্যনিৰ্বাহক প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে দেৱব্ৰত শইকীয়া প্ৰজ্যোত বৰদলৈ ৰকিবুল হুছেইন ৰকিবুদ্দিন আহমেদ প্ৰমুখ্যে সাংসদ বিধায়কৰ লগতে কাৰ্যনিৰ্বাহকৰ অধিকাংশ সদস্য উপস্থিত থাকে মোৰ পিনৰ পৰা মই কৈছো ঐক্যবদ্ধ সম্পূৰ্ণ আছে একেবাৰে শিলৰ দৰে কটকটীয়া হৈ আছে মানে খালী হাতে প্ৰিয়জনৰ ওচৰত যাবলে ভাল নালাগে কাৰণে এটা আজিকালি বহুতে মিঠাই নাখায় আজিকালিতো আৰু সৰহভাগ মানুহৰ ডায়েবেটিচ মিঠাই নাখায় সেইটো এটা প্ৰতীক আৰু কিছুমান অপ্ৰৰিচিত শব্দ বা বাক্য নোকোৱাই ভাল কাৰণ আমি সকলো ঐক্যবদ্ধ হৈ পেলাই বিৰোধী দলে আমাৰ প্ৰাৰ্থী এজনক দিছো তেওঁক জিকোৱাটো সকলোৰে প্ৰাথমিক দায়িত্ব মুখ্যমন্ত্ৰীয়ে কৈ আছে যে কেইবাগৰাকীও কংগ্ৰেছী বিধায়কে বিজেপিক ভোট দিব চাওক কিছুমান আপুনি জানে নহয় কেতিয়াবা এনেকুৱা ধৰণৰ প্ৰৰোচনামূলক কুটাঘাতমূলক কাৰ্য হয় অপপ্ৰচাৰ চলিছে যাতে আমাৰ মানুহবিলাকৰ যাতে মনোবল হ্ৰাস হয় কিন্তু মনোবল হ্ৰাস মুঠেই হোৱা নাই আমি সকলো ঐক্যবদ্ধ আৰু আমাৰ যিজন প্ৰাৰ্থী সুকলমে তেওঁ বিজয়ী হ'ব বুলি আমি নিশ্চিত ৰাজ্যসভা নিৰ্বাচনত বিজেপিয়ে দুয়োখন আসন লাভ কৰাটো নিশ্চিত ভোটৰ অংকত কংগ্ৰেছ দলৰ উমৈহতীয়া প্ৰাৰ্থীগৰাকী পৰাজিত হোৱাটো নিশ্চিত সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত বিজেপিয়ে জয়ী হ'ব সাধাৰণ জনতাই যিহেতু সমগ্ৰ দেশতে কংগ্ৰেছক নৎসাত কৰিছে সেয়েহে ৰাজ্যসভাতো কংগ্ৰেছক নৎসাত কৰিব ৰাইজে ৰাজ্যসভাত বিজেপিয়ে দুয়োখন আসনতে জয়ী হ'ব বুলি মন্তব্য কৰিছে বিজেপিৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়াই ইলেকশ্যন খেলে বা ইলেকশ্যনত অৱতীৰ্ণ হয় তেতিয়া দল আৰু ব্যক্তিগতভাৱেও প্ৰাৰ্থীজনে জিকাৰ চিন্তা কৰে গতিকে আমি দলেও জিকাৰ চিন্তা কৰিছোঁ প্ৰাৰ্থীজনেও জিকাৰ চিন্তা কৰিছে গতিকে যাৰ মন জয় কৰিব পাৰে তেওঁৱে ৰণ জয় কৰিব গতিকে বিজেপিয়ে আৰু মিত্ৰজোঁটে আমাৰ প্ৰয়োজনীয় সংখ্যক যি ভোট লাগে সেই ভোটাৰৰ মন জয় কৰিবলৈ প্ৰায় সক্ষম হ'ব বুলি আমাৰ বিশ্বাস আৰু দুয়োখন আসনতেই আমি মিত্ৰজোঁটে জয়লাভ কৰিম ৰাজ্যসভা নিৰ্বাচনৰ দ্বিতীয়খন আসনত কংগ্ৰেছে জয়লাভ কৰিব বিজেপিক দেশৰ পৰা উৎখাত কৰাৰ স্বাৰ্থত বিকল্প হিচাপে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ আজি আমাৰ এটা প্ৰদেশ কংগ্ৰেছৰ ভিতৰত আমাৰ বিধায়কসকলৰ লগত আলোচনা হৈ আছে নিশ্চয় আমি গোটেইখিনি কথা তাতে আমি পাতি লওঁ আজমলৰ এটা কথা যে আজমলৰ ভোট একদম স্থিৰ থাকিব আজমলৰ এওঁৰ ভোটখিনি আপোনাৰ কংগ্ৰেছত পৰিব নিপুণ বৰাবে ভোট কিন্তু কংগ্ৰেছৰ কিছু ভোটহে নাপায় বুলি কৈছে চাওক আমাৰ কংগ্ৰেছ তেওঁৰ নিজৰ দলৰ কথা কওক আমি নিজৰ দলৰ কথা কওক আমি নিজৰ দলৰ দায়িত্ব লৈছোঁ যদি তেওঁলোকৰ নিজৰ দলৰ দায়িত্ব ল'ব পাৰে সেইটো আমাৰো দলৰ আমাৰ ফালৰ পৰা দায়িত্ব আমি লৈছোঁ অনাগত ৰাজ্যসভা নিৰ্বাচনৰ লগতে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে এতিয়া সকলো ৰাজনৈতিক দল পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ দিল্লীৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছে আপৰ প্ৰভাৰী ৰাজেশ শৰ্মা গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া পৌৰ নিগম নিৰ্বাচনৰ দলীয় প্ৰাৰ্থী ঘোষণা কৰিব প্ৰভাৰীগৰাকীয়ে তিনিটাকৈ পৰ্যায়ত দলীয় প্ৰাৰ্থী ঘোষণা কৰিব আপে हमारे पास में करीब 115 एप्लीकेशन आए हुए हैं कैंडिडेट के आज मैं आया हूं उन एप्लीकेशन पे आज हम लोग बैठकर चर्चा करेंगे और आज हम संभावना है कि आज हम पहली लिस्ट जारी करेंगे तीन लिस्ट हम घोषित करेंगे तीन फेज में हम तीन लिस्ट घोषित करेंगे लास्ट डेट तक 30 तारीख को लास्ट डेट है सर तो 30 तारीख तक हम तीनों लिस्ट घोषित कोशिश है कि 60 के 60 में कैंडिडेट देंगे
অসম গৰিয়া লাভলীনা বৰগোহাঁইলৈ বিচিচিআইৰ সন্মান লাভলীনালৈ 25 লাখ টকাৰ চেক প্ৰদান বিচিচিআইৰ অধ্যক্ষ সৌৰভ গাংগুলীয়ে লাভলীনাক দিলে এই ধন টকিঅ অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ বাবে লাভলীনালৈ এই সন্মান চেক প্ৰদান অনুষ্ঠানত উপস্থিত বিচিচিআইৰ সম্পাদক জয়শ্ৰাহ আইপিএলৰ প্ৰথম খেলখনৰ প্ৰাক মুহূৰ্তত লাভলীনাক এই সন্মান প্ৰদান টকিঅ অলিম্পিকত পদক আজৰি অনা সকলোকে সন্মান জনাই বিচিচিআই বিচিচিআইৰ তৰফৰ পৰা নীৰজ চোপ্ৰাকো 1 কোটি টকা প্ৰদান কৰা হৈছে জেভলিন থ্ৰত সোণৰ পদক লাভ কৰিছিল নীৰজে মণিপুৰৰ মীৰাবাই চানুৱে লাভ কৰিছিল 50 লাখ টকিঅ অলিম্পিকত ভাৰোত্তোলনত ৰূপৰ পদক লাভ কৰিছিল মীৰাই আৰক্ষীৰ বিৰুদ্ধে গোচৰীয়াক মাৰপিটৰ অভিযোগ উত্থাপন হৈছে শিৱসাগৰ চেৰেকাপাৰ আৰক্ষীৰ বিৰুদ্ধে এই অভিযোগ নিশা খেদি খেদি গোচৰীয়াক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে চেৰেকাপাৰৰ অচি হৰদীপ সিঙৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে ভাৰপ্ৰাপ্ত আৰক্ষীৰ বিৰুদ্ধে সদৰ থানাত একাংশই গোচৰ ৰুজু কৰে ৰাজীৱ গগৈ নামৰ ব্যক্তিজনৰ ঘৰত চুৰি হৈছিল পানী মটৰ মেচিন অভিযোগ দিবলৈ যাওঁতে অচি হৰদীপ সিঙে কৰে মাৰপিট ফলে নিমাতি মাজুলীৰ মাজত ফেৰী সেৱা বন্ধ তেলৰ অভাৱত বন্ধ হ'ল ৰোপেক্সকে ধৰি বিভাগীয় ফেৰীসমূহ বকেয়া ধন আদায় নিদিয়াৰ বাবে ডিপুৱে বন্ধ কৰিলে তেলৰ যোগান যাৰ বাবে বন্ধ হ'ল আভ্যন্তৰীণ জল পৰিবহণৰ অধীনৰ ফেৰী সেৱা ফেৰী বন্ধৰ ফলত অফলামুখত যাত্ৰীৰ মাজত লাগিল হাহাকাৰ টিকট কাটিও ঘাটতে অপেক্ষা কৰিবলগীয়া হ'ল শ শ যাত্ৰীয়ে ছটাৰ পৰা আহি লাইন পাতি গাড়ী পাৰ কৰিব পৰা নাই থৈ দিছোঁ এতিয়া নাহে বুলি কৈছে অনিৰ্দিষ্ট কাললৈ বোলে ৰোপেক্স নচলে কেলৈ নচলে বুলি কৈছে তেল নাই বুলি কৈছে আমি জনামতে কোৱা শুনামতে এতিয়া কিহত পাৰ কৰাম বুলি কৈছে এতিয়াতো আমি ৰখি আছোঁ তাৰ গাড়ী হয় থৈ ট্ৰেক্টৰ থৈ দিছোঁ এতিয়া পাৰ কৰিব পৰা নাই কেইটা বজাত আহিলে আপোনালোক মই ঘৰৰ পৰা 6টাতে আহিলোঁ ইয়াত মই 7টা বজাত পাইছোঁ 7টা বজাত লাইন পাতি যাব পৰা নাই তেল নাই বুলি কৈছে তেল নাই বুলি কৈছে ৰোপেক্স তেলটো মেনেজ কৰে ইঞ্জিনিয়াৰ বাইদেউ আৰু নিমাতীয়ে সেইখিনি তেলটো যিটো পইচা দিব পৰা নাই সেইটো কাৰণে সেইটো নাওটো বন্ধ কৰি দিছে তেলৰ কিমান এমাউণ্টটো মই নাজানিম বিয়াগোম আভ্যন্তৰীণ জল পৰিবহণ বিভাগে তেলৰ বেকেয়া ধন আদায় নিদিয়াত বৰ্তমান আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অধীনত থকা যিসমূহ ফেৰী অফলামুখ ঘাট আৰু কমলাবাৰী ঘাটৰ পৰা যিসমূহ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অধীনত থকা ফেৰী ৰোপেক্সকে ধৰি যিসমূহ ডাঙৰ ফেৰী এই ফেৰীসমূহ তেলৰ অভাৱৰ বাবে বৰ্তমান বন্ধ হৈ পৰিছে আৰু সমান্তৰালভাৱে যিসমূহ সৰু গুটীয়া নাও এই গুটীয়া নাও ব্যক্তিগত নাওসমূহে বৰ্তমান যাত্ৰী পাৰাপাৰ কৰিছে বিভিন্নজন ব্যক্তি আছে যাত্ৰী আছে মই কথা পাতিবলৈ চেষ্টা কৰিম আপুনি পুৱাৰ পৰা আহিছে বুলি আমাক অৱগত কৰিছে গতিকে কি পৰিৱেশ হৈছে আৰু কিহৰ বাবে নাও বন্ধ কৰিছে বুলি এতিয়া মই 6টা বজাতে আহি ইয়াত গাড়ী পাৰ কৰাবলৈ আহিলোঁ ৰোপেক্সত 7:30 বজাখনত আমি নাপালোঁ তাৰপৰা এতিয়া আমি জনামতে তেল নাই বুলি কোৱাৰ কাৰণে নাও যোৱা নাই এতিয়া গাড়ী পাৰ এতিয়া অনিৰ্দিষ্ট কাললৈ বোলে বন্ধ হ'ব বুলি কৈছে আপুনি অনলাইন টিকেট কৰিছিলে অনলাইন টিকেট নাই কৰা আমি অফলাইনত এখন দিয়ে মই 6টা বজাতে আহি 1 নম্বৰ মই গাড়ী লগাইছোঁ যাব নোৱাৰিলোঁ টিকেট কৰিছিলে নাই টিকেট কৰা নাই এক অফলাইনত এখন থাকে নহয় মই 1 নম্বৰতে মই লাইনত লগাইছিলোঁ কিন্তু 7:30খনত যাব নোৱাৰিলোঁ তাৰপৰা তাৰপিছত 11:30 যাম বুলি ক'লে তাৰপৰা ক'লে বোলে তেল নাই তেল নাইকাৰ কাৰণে ৰোপেক্স নচলিব বুলি কৈছে বন্ধ কৰিছোঁ বুলি কৈছে বন্ধ হৈছে বুলি কৈছে অনিৰ্দিষ্ট কালে বন্ধ বুলি কৈছে সব ইয়াত এতিয়া বৰ্তমান যিসমূহ ডাঙৰ ফেৰী চলা নাই ডাঙৰ ফেৰী নাই চলা এতিয়া আমি কমলাবাৰীলৈ ফোন কৰিলোঁ কমলাবাৰীটো জাহাজ চলা নাই বুলি কৈছে তেলৰ কাৰণে বন্ধ আছে বুলি কৈছে এতিয়া আমি গাড়ী পাৰ কৰিব পৰা নাই গাড়ী পাৰ কৰিব লাগিছিলে এতিয়া আমাৰ কামৰ কাৰণে কমলাবাৰী ঘাটতো জাহাজ বন্ধ আছে বুলি কৈছে তেলৰ কাৰণে আমি নহ'লে কমলাবাৰী যাম বুলি কৈছিলোঁ আমি ফোনাফোনি কৰিলোঁ তাতো জাহাজ বন্ধ বুলি কৈছে ধন্যবাদ জনাইছোঁ আচলতে যাত্ৰীসকল বৰ্তমান ইয়াত ৰৈ থকা পৰিলক্ষিত হৈছে আৰু আমি অফলামুখ ঘাটৰ এই সমীপৰ দৃশ্য দেখুৱাইছোঁ যিহেতু ইয়াত ৰোপেক্স ফেৰী বা অন্যান্য ফেৰী কোনো যোৰহাটৰ নিমাতীৰ ফালৰ পৰা অহা নাই আৰু তাৰ সমান্তৰালভাৱে মাজুলীৰ বৰ্তমান যিসমূহ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ফেৰী এই নিমাতীৰ পাৰৰ পৰা নহাৰ বাবে বৰ্তমান কমলাবাৰী আৰু অফলামুখ পাৰ ঘাটৰ পৰা এই ফেৰীসমূহ চলাচল বন্ধ হৈ পৰিছে মেঘালয় সীমান্ত পৰিদৰ্শন 5 জাতীয় সংগঠনৰ সদস্য বৰপথাৰ পিলিংকাটা মাই খুটলি খুলি এতিয়া উপস্থিত হৈছে 5 জাতীয় সংগঠন সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত সীমান্তৰ বুজ লৈছে জাতীয় সংগঠনে লগতে আছে নিখিল বড়ো ছাত্ৰ সন্থা গাৰু ছাত্ৰ সন্থা ৰাভা ছাত্ৰ সন্থা আৰু গোৰ্খা ছাত্ৰ সন্থা প্ৰশাসনৰ ফালৰ পৰা উপস্থিত সহকাৰী আয়ুক্ত অনুৰাগ ৰুদ্ৰ দিছপুৰ ৰাজচক্ৰ বিষয়া চিন্ময় নেওগো উপস্থিত আছে
জালুকবাৰীৰ পৰা খানাপাৰালৈ ৰাষ্ট্ৰীয় ঘাইপথ ছয় লেনযুক্ত কৰাৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতে আন সংকটে দেখা দিছে। ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথ বহল কৰাৰ বাবে 2500 গছ কাটি পেলোৱা হ'ব প্ৰকাশ হোৱাৰ পিছতেই গছ কটাৰ বিৰোধিতা কৰিছে প্ৰকৃতিপ্ৰেমীসকলে। ছয় লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ চোৱা সম্প্ৰসাৰণৰ বাবে পথটোৰ কাষত থকা বহু সংখ্যক গছ কাটিবলগীয়া হ'ব, যাৰ বাবে এতিয়া প্ৰকৃতিপ্ৰেমী সংগঠনসমূহে ইয়াৰ বিৰোধিতা কৰিছে। ৰাষ্ট্ৰীয় ঘাইপথৰ গছ কটাৰ বিৰোধিতা কৰিছে ফ্ৰাইডে ফিউচাৰ নামৰ এটা সংগঠনে। সংগঠনটোৰ সদস্যসকলে আই এছ বি টিৰ সন্মুখত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে গছ কটাৰ বিৰুদ্ধে। গছ নকটাকৈ বিকল্প ব্যৱস্থা গ্ৰহণ কৰিব ৰাষ্ট্ৰীয় ঘাইপথ বহল কৰাৰ বাবে চৰকাৰক জনাব আহ্বান। ছাৰ চাব ডেভেলপমেণ্ট লাগে আমিও জানো, বাট আমাৰ কথা যে ডেভেলপমেণ্টৰ কাৰণে যদি আমি নেচাৰটোকে ডেষ্ট্ৰয় কৰি আছোঁ, যদি নেচাৰটোৱে নাথাকে তেতিয়াহ'লে নেচাৰটোৱে যদি ডেভেলপ নহয় তে আমাৰ যিটো মেন মেড ডেভেলপমেণ্ট হয় সেইটো অৰ্থ নাথাকে। আপোনালোকে এতিয়াৰ সময়ত গুৱাহাটীৰ টেম্পাৰেচাৰ নিজে ফিল কৰিছে, এতিয়াৰ পৰা ইমান গৰম, ঠাণ্ডা দিন শেষ হওঁতে দুদিন লগা নাই, আপোনাৰ ঠাণ্ডা দিন পালে কিমান আপোনালোকে, এমাহতকৈ কম মেবি, কিন্তু এতিয়াৰ পৰা ইমান গৰম, এপ্ৰিলো অহা নাই, তো এটা মাজতে বেলেঞ্চ থাকিব ন। আমি আমাৰ মানে ইমান এক্সপাৰ্টিজ আছে, আমাৰ লিডাৰ্ছ আছে, তো বেলেগ কোনোবা এটা ৱে য'ত মানে নেচাৰ আৰু ডেভেলপমেণ্টৰ মাজত বেলেঞ্চটো বনাই ৰাখিব পাৰোঁ আমি, যাতে মানে নেচাৰটো আমি ট'টেলি ডেষ্ট্ৰয় কৰি নিদিওঁ। আমি অলৰেডি নেচাৰ বহুত ডেষ্ট্ৰয় কৰিছোঁ ইন দ্য নেম অফ ডেভেলপমেণ্ট, চ' কিবা এটা যাতে অল্টাৰনেট ৰাস্তা উলিয়াই যাতে ডেভেলপমেণ্টো হয়, ট্ৰেফিক প্ৰব্লেমো চল্ভ হয়। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তিনিদিনীয়াকৈ আৰম্ভ হৈছে 14 সংখ্যক গড় গণনা কাৰ্যসূচী। শনিবাৰৰ পৰা আৰম্ভ হোৱা গড়ৰ এই গণনা কাৰ্যসূচী 28 মাৰ্চত অন্ত পৰিব। ৰাষ্ট্ৰীয় উদ্যানখনৰ হৃদপিণ্ড স্বৰূপ বুঢ়া পাহাৰ বনাঞ্চলত এশিঙীয়া গড় যথেষ্ট পৰিমাণে বৃদ্ধি হৈছে আন ৰেঞ্জৰ তুলনাত। গড় গণনা কাৰ্যত বন বিভাগৰ উচ্চপদস্থ বিষয়া, বেচৰকাৰী সংগঠনৰ প্ৰতিনিধিৰ উপৰিও বন কৰ্মীয়ে অংশগ্ৰহণ কৰে। শেহতীয়াকৈ 2018 বৰ্ষ চলা গণনা কাৰ্যসূচীত 2413টা গড় পাইছিল কাজিৰঙাত। কাজিৰঙা বোকাখাট কলিয়াবৰ আৰু গুৱাহাটীৰ পৰা অহা 44গৰাকী সাংবাদিকেও এই গণনা কাৰ্যত অংশগ্ৰহণ কৰে। আজি যেটো ব্লক আছিলে সেইটো বুঢ়া পাহাৰ ৰেঞ্জত আমাৰ এইটো আমি আৰম্ভ কৰিলোঁ ফুলগুৰিৰ পৰা, আৰু তাৰপিছত টুনিকাটি হৈ গটংগা বিল গটংগালৈকে গ'লোঁ আৰু মৰা ডিফ্লুৰ বাউণ্ডেৰী উত্তৰ দক্ষিণ ফালে আমাৰ এইটো গোটেই এৰিয়াটো আমি কাউণ্ট কৰিলোঁ। এতিয়া আমাৰ কম্পাইলেশ্যনটো হ'ব, একেলগে হ'ব, কিন্তু বহুত ভাল লাগিলে। এজ আই ৱাজ ছেইং কি মই 20 বছৰ পিছত ইয়াতে আহিলোঁ আৰু দেখিলোঁ কি বহুত বাঢ়িছে, মানে গড়বিলাক বহুত বাঢ়িছে এই ৰেঞ্জত স্পেচিয়েলি। কোভিড পৰিস্থিতি শিথিল হোৱাৰ পিছতে প্ৰথমবাৰৰ বাবে শিশুৰ ফুটবল প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। গ্ৰীণফিল্ড একাডেমীৰ উদ্যোগত গুৱাহাটীৰ নালাপাৰা বিদ্যালয় চৌহদত এই ফুটবল প্ৰতিযোগিতা। 10 বছৰীয়া শিশুৰ বাবে আয়োজিত দুদিনীয়া এই প্ৰতিযোগিতাত শনিবাৰে অংশগ্ৰহণ কৰে 8টাকৈ ফুটবল দলে। দেওবাৰে অন্ত পৰিব শিশুৰ ফুটবল প্ৰতিযোগিতা। প্ৰতিযোগিতাখনৰ সকলো খেলৰ সময় 15 মিনিট নিৰ্ধাৰণ কৰা হৈছে। পাছত আমি ইয়াত যি আজি প্ৰথম টুৰ্ণামেণ্ট দেখি পাইছোঁ ইয়াত সৰু ল'ৰা ছোৱালী খেলা আণ্ডাৰ টেনৰ ইয়াত খেল দেখি পাইছোঁ আৰু পেৰেণ্টছখিনি আহি পিনে চবে উপভোগ কৰিব পাৰিছে, ইয়াত উপভোগ কৰিব পাৰিছে আৰু কোৰ্চখিনিও আমি বহুত সুখী হৈছোঁ। আজি যোনখিনি আমি কৰোণাৰ মাজেদিও শিকাই পিনে যোনখিনি ছাকচেছ হৈছোঁ সেইখিনি আজি আমি ইয়াত খেলখিনি দেখি পিনে বহুত সুখী হৈছোঁ। আফটাৰনুন এক্সপ্ৰেছ। গীত নৃত্য কবিতাৰে জীপাল হৈ উঠিল সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ মৃত্যু দিৱসৰ দিনটো। শোণিতপুৰৰ ৰঙাপাৰাত বৰ্ণিল কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয় সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ মৃত্যু দিৱস। 1963 চনত ৰঙাপাৰাত স্থাপিত হোৱা বেজবৰুৱা সংঘই আধুনিক অসমীয়া ভাষা সাহিত্যৰ পথ প্ৰদৰ্শক লক্ষ্মীনাথ বেজবৰুৱাৰ মৃত্যু দিৱসটি দীঘলীয়া মূৰত ব্যতিক্ৰমী ধৰণে পালন কৰে। বেজবৰুৱাৰ দীপৰ স্বৰচিত গীত নৃত্য কবিতা আবৃত্তিৰে জীপাল হৈ উঠে বেজবৰুৱা সংঘৰ প্ৰাংগণ। সন্ধিয়া 7 বজাত বেজবৰুৱাৰ প্ৰতি ছবিত বন্তি প্ৰজ্বলনেৰে অনুষ্ঠিত হয় শুভ উদ্বোধন কৰা ৰঙাপাৰা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ৰঞ্জন কলিতাই। সমবেত সংগীত পৰিৱেশন কৰে ৰঙাপাৰাৰ শিল্পীসকলে। ৰঙাপাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অসমীয়া বিষয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক বিশ্বদীপ শৰ্মাই প্ৰকাশ কৰি উলিওৱা অষ্টগামী সূৰ্য ৰং নামৰ গ্ৰন্থখন উন্মোচন কৰা হয়।
বাক্সার এজন ব্যক্তির বাড়ির উদ্ধার হয় এটা কেকোখাপ স্থানীয় মানা চৌকি ইকো ট্যুরিজম সোসাইটি আর এস এস বির 64 নম্বর ব্যাটেলিয়ানে যৌথভাবে উদ্ধার করে কেকোখাপটো বাক্সা জেলার ভারত ভুটান সীমান্তর আমবাড়ি গাঁওয়ার উদ্ধার করে কেকোখাপটো উদ্ধার হওয়া কেকোখাপটোর ওজন প্রায় 250 গ্রাম স্বেচ্ছাসেবী সংগঠনটোয় কেকোখাপটো বন বিভাগক সমজাই দিয়ে অঞ্চলের আমগুড়ি ক্যাম্প 64 ব্যাটেলিয়ান এস এস বি আর আমি মানসৌকি ইকো ট্যুরিজম সোসাইটির ভলেন্টিয়ার সকল আমি জয়েন্ট পেট্রোলিংত গেছিল মানসৌকির এই পাগল দিয়া নদী পিনে জঙ্গলত ইলিগেলি কিছু কাম চলি আছে বলে আমি গম পাইছিল সেই হিসাবে আমি জয়েন্ট পেট্রোলিংত গেছিল তো তারপর অহাতে রিটার্ন অহাতে রাইজে আমাক খবর দিলে আমগুড়ির এস এস বি ক্যাম্পর অসরে রাইজে খবর দিলে যে দুষ্প্রাপ্য কেকোহাপ ইয়াত আছে টেকিও গেগ ইংলিশ নেম লোকেল নেম কেকোহাপ বলে কয় তো আমগুড়ির এটা তামোল বাগানত আমি এই কেকোহাপ উদ্ধার করিলো ড্রাগস আসক্ত গ্রাহকর টাকা থপিয়ায় হাজুর কলিতা কুচিত আরক্ষীর জালত পড়ল ড্রাগস মাফিয়া আপেল হাজুর কলিতা কুচিত সংঘটিত হয়েছে এই ঘটনাটি এটা ড্রাগস মাফিয়া আর এজন ড্রাগস আসক্ত কেন্দ্র করে কলিতা কুচিত চকত হাহাকার লাগে ড্রাগস আসক্ত গ্রাহকর টাকা থপিয়ায় কলিতা কুচিত রাজ্যের ওষুধ পড়েছে কুখ্যাত ড্রাগস মাফিয়া বাহারুল ইসলাম উরফে আপেল ঘটনা অনুসরি শুৱালকুচিৰ সংগ্রাম বৈশ্য নামের যুবকজনে হাজুর কলিতা কুচিত ড্রাগস মাফিয়া রূপে পরিচিত বাহারুল ইসলাম নামের যুবকজনের পর ক্রয় করবলে আহিছিল ড্রাগস কিন্তু বাহারুল ইসলামে সংগ্রাম বৈশ্যর হাতত ড্রাগসর কন্টেইনার দিয়ে পরিবর্তে প্রাপ্য ধন থপিয়ায় ঘটনাস্থলীর বাইক লো উঠা হয় আপেল ঘটনাস্থলীর হঠাৎ অন্তর্ধান হওয়ার পিছতে স্থানীয় রাইজের সন্দেহ উপজাত ড্রাগস ক্রয় করবলে অহা শুৱালকুচিত যুবক সংগ্রামক হাতে লুটে ধরে খবর দিয়ে আরক্ষী আরক্ষী ঘটনাস্থলীত উপস্থিত হয়ে যুবকজনক সোধা পোছা করার পোহরলে আহে আসল ঘটনা পিছত হাজু আরক্ষীর কলিতাকুচির নিজের ঘরের লুকায় থাকা অবস্থা হাতে লুটে আটক করে আপেল উরফে বাহারুল ইসলামক ইতিমধ্যে দুই যুবকক গ্রেপ্তার করেছে হাজু আরক্ষী রাষ্ট্রীয় সিনিয়র ভারোত্তোলন প্রতিযোগিতা পুনের উজ্জ্বলি উঠিল ধেমাজির দুগারী প্রতিভাবান খেলোয় উড়িষ্যার ভুবনেশ্বরত অনুষ্ঠিত রাষ্ট্রীয় প্রতিযোগিতা ধেমাজির বাটঘরিয়ার পাপুল সাংমায় 81 কেজি শাখাত ব্রঞ্জের পদক লাভ করার সমান্তরালক ছোয়ালী শাখা দ্বিতীয়মণি সোনোয়ালে 84 কেজি শাখাত ব্রঞ্জের পদক লাভ করবলে সক্ষম হয় উল্লেখ যে ধেমাজির সন্তান পাপুল সাংমায় ভারতীয় সেনাবাহিনীর পুনেত কর্মসূত্রে থাকার আন্তঃরাষ্ট্রীয় পর্যায়ের কেবাটাও সফলতা অর্জন করেছে ইয়ার বিপরীতে দরিদ্র পরিয়ালের এগারী সুযোগ্য সন্তান দ্বিতীয়মণি সোনোয়াল বর্তমান পাঞ্জাবর পাটিয়ালাস্থিত এসএআই ন্যাশনাল সেন্টার অফ এক্সেলেন্সি পাটিয়ালা সেন্টারত প্রস্তুতি চলাই আছে আন্তঃরাষ্ট্রীয় খেলার বাবে ধেমাজির দুইগী খেলোয়ার এই সাফল্যের বাতরিয়ে পরিয়ালের ক্রীড়াপ্রেমীর রাইজর মুখত হাঁহি বিড়িঙাইছে ইউ জুনিয়র সিনিয়র ওয়েট লিফটিং চ্যাম্পিয়নশ্বিপ উড়িষ্যাত হয়ে আছে মানে পার্টিসিপেট করেছো এসোসিয়েশনক মানে ডোর নম্বর দিছো আমার একচুয়ালি ধেমাজি মানে আমার ফেমিলি হেপাহ ৰঙালী বিহুৰ মাজত মাত্ৰ কেইটামান দিন বাকী উখল মাখল সমগ্ৰ ৰাজ্য বিগত দুটা বছৰৰ পিছত হেপাহৰ বিহুটি গাদৰিবলৈ সাজু হৈছে সমগ্ৰ ৰাজ্য সামৰণি পৰিল মঙ্গলদৈ ইউথ ক্লাবৰ উদ্যোগত আয়োজিত বিহু কৰ্মশালাৰ বিহু সম্ৰাজ্ঞীৰ মৃদুস্মিতা ডেকাই বিহু নৃত্যৰ প্ৰশিক্ষণ প্ৰদান কৰি কয় সকলোৱে যাতে বিহু নৃত্য শুদ্ধ ৰূপত শিকিব পাৰে যাৰ কাৰণে বিহু কৰ্মশালাৰ অতিকৈ প্ৰয়োজন মঙ্গলদৈ বিভিন্ন প্ৰান্তৰ প্ৰায় 150 শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে বিহু কৰ্মশালাত উল্লেখ যে মঙ্গলদৈ চহৰৰ সোণালী জয়ন্তী গৰকা মঙ্গলদৈ ইউথ ক্লাবৰ সোণালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি আয়োজন করা ছয়দিনিয়া বিহু কর্মশালার সামরণি হিসাবে বিহু নৃত্য পরিবেশন করা হয় মঙ্গলদৈর পৰা নবজ্যোতি মহন্তৰ এক রিপোর্ট ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তেনে সময়ত দেখিবলৈ পাইছে এতিয়া যিসমূহ কৰ্মশালা অনুষ্ঠিত আছে কৰ্মশালাৰ সামৰণি পৰিছে আৰু মঙ্গলদৈ ইউথ ক্লাবৰ দ্বাৰা আয়োজন কৰা কৰ্মশালা দেখিবলৈ পোৱা গৈছে এই ধৰণে বিভিন্ন প্ৰান্তৰ পৰা অহা নাচনীসকলে বিহুৱাসকলে অংশগ্ৰহণ কৰিছে আমি বিহুৰ মাজলৈকে যাম No.
দেখাইছো সেয়া মঙ্গলৈ ইউথ ক্লাবৰ দৃশ্য আৰু মঙ্গলৈ ইউথ ক্লাবত ছয়দিনীয়া যি বিহু কৰ্মশালা এই কৰ্মশালাৰ আজি অন্তিম দিন আৰু অন্তিম দিন দেখিবলৈ পোৱা গৈছে এইধৰণে নাচনীসকলে বিহু নৃত্য পৰিৱেশন কৰিছে বিহু গীত গাইছে আৰু যি বিহু গীত বিহু নৃত্য বিহু নাচ লগতে ঢোল আদি পৰিৱেশন কৰিছে আৰু আজি অন্তিম দিন দেখিবলৈ পোৱা গৈছে এইধৰণে কণ কণ শিশুসকলে এইধৰণে বিহুৰ যি আৰু সময় আছে বাতৰি পাতি বিদায় লোৱাৰ নমস্কাৰ।